হয়, গোলাঘাট জিলার মৰঙী মজাত পুনৰ বন্যহস্তীৰ আক্ৰমণৰ বলি হল এজন লোক। নিজ ঘৰৰ পৰা কিছু সময় পূৰ্বে তেওঁ ঘৰৰ পৰা ওলাই গৈছিল নিজ আত্মীয়ৰ ঘৰলৈ, আৰু আত্মীয়ৰ ঘৰলৈ যোৱাৰ সময়তে অতৰ্কিতে এটা অকলশৰীয়া বন্যহস্তীয়ে লোকজনক আক্ৰমণ কৰে। হাতীটোৱে যিহেতু এই অঞ্চলত দিনৰ ভাগতেই বিচৰণ কৰি আছিলে, লোকজন ঘৰৰ পৰা ওলাই যোৱাৰ সময়তে অতৰ্কিতে বন্যহস্তীয়ে আক্ৰমণ কৰে, যাৰ ফলত তুনুৰাম গোলা নামৰ এইজন লোক গুৰুতৰভাৱে আহত হয়। মই কেমেৰা সহযোগী প্ৰথমে সেই দৃশ্য দেখুৱাবলৈ কম, আহত লোকজনক দেখুৱাবলৈ কম। অতৰ্কিতে বন্যহস্তীয়ে ঘৰৰ পৰা ওলাই যোৱাৰ সময়তে আক্ৰমণ কৰে লোকজনক, আৰু আক্ৰমণ কৰা লোকজন গুৰুতৰভাৱে আহত হয় লোকজন। আৰু এটা কথা ক'ব লাগিব, এয়া দ্বিতীয়টো ঘটনা দিনৰ ভাগত। আচলতে এইটো সপ্তাহতে যোৱা দুদিন পূৰ্বে দেখা পোৱা গৈছিলে এজন লোকক বন্যহস্তীয়ে হাতী খেদিবলৈ যোৱাৰ সময়তে অতৰ্কিতে আক্ৰমণ কৰিছিলে, আৰু আজি পুনৰ দেখা পোৱা গৈছে দিনৰ ভাগতেই এনেদৰে ঘৰৰ পৰা ওলাই যোৱাৰ সময়তে এইজন লোকক বন্যহস্তীয়ে আক্ৰমণ কৰে। মোৰ লগত স্থানীয় একাংশ লোক আছে, প্ৰত্যক্ষদৰ্শী আছে, মই কথা পাতিব বিচাৰিম। কি হৈছিলে দাদা? হাতীটো ফুৰামৰ পৰা আহি আছে, তৰুণাম ঘৰৰ ওচৰতে আহি হাতী দৌৰাই পেলাই মাৰিছে। অকলশৰীয়া হাতী দিনৰ ভাগত, এই যে মানুহ এতিয়াও হেৰি হৈ আছে, পৰি আছে, এতিয়ালৈকে গাড়ী 10 মাৰিছোঁ, এতিয়ালৈ আহি পোৱা নাই। এতিয়া ঢেকিয়াল আছোঁ, ক'ত আছে কৈ আছে। বন বিভাগৰ মানুহ হাতীটো খেদিবলৈ আহিছিলে, এটাও অহা নাই, ইয়াত এটাও ফৰেষ্টো অহা নাই, কোনো মানুহো অহা নাই। ই ঘৰৰ পৰা ওলাই গৈছে, হাতী দৌৰি পেলাই আহি মাতি দিছে তৰুণৰাম গোলাইয়া। হয়, অতি পৰিতাপৰ কথা বুলি ক'ব লাগিব। আজি দ্বিতীয় দিনা পুনৰ এনেধৰণৰ এক ঘটনা সংঘটিত হৈছে। মোৰ লগত আৰু এজন লোক আছে। দাদা, কি দেখিছিলে? হাতীটো কোন ফালৰ পৰা? হাতীটো আপোনাৰ ৰঙাজান মাঙাল ফালৰ পৰা আহিছিলে। অহাৰ পিছত তেখেতে মানে নিজৰ পৰিয়াল আছে নাই, ঘৰৰ পৰা তালৈ গৈছিলে। যোৱাৰ পাছত হাতীটো মানে কি উভতি গুচি আহিলে, আহি পেলাই তেখেতক মানে ধৰক খেদি আনিলে। খেদি অহাৰ পিছত সিহঁতৰ বোকা আছে, সেই বোকা থকাৰ কাৰণে মানে পিছলি পৰি গ'ল। পৰি পেলাই হাতীটোৱে তেখেতক গুৰ মাৰিলে, গুৰ মাৰি দিয়ে মতে অলপ দূৰত আঁতৰি পৰি গ'ল। পৰি যোৱাৰ পিছত যেতিয়া সি আকৌ হাতীটোৱে গছক দিছিলে, গছক দিওঁতে মানে হাতীটো দুইটাৰ ঠেঙৰ মাজত সোমাই গ'ল। আকৌ বেলেগ এজন মানুহে যেতিয়া হাতীটোক খেদিছিলে, সেই খেদিব যায় তাক চুচাই মাৰি গৈ পেলাই পুখুৰী পাৰত গৈ উঠিলে, হাতী দৌৰ মাৰিলে। এতিয়া হাতীটো গাঁৱৰ মাজে মাজে গৈ আছে। হয়, নিশ্চয়কৈ বৰ্তমান সময়তো যিটো বন্যহস্তীয়ে এই লোকজনক আক্ৰমণ কৰিছিলে, সেই হাতীটো এতিয়া দেখা পাইছে গাঁৱৰ মাজেৰে। সেই হাতীটোৱে আচলতে উপদ্ৰৱ চলাই ইতিমধ্যে বিভিন্ন স্থানলৈ গৈ আছে, আৰু যাৰ বাবে ইয়াৰ স্থানীয় লোকসকল আতংকিত হৈ আছে। আৰু আমি এটা কথা ক'ব লাগিব, আৰু এটা বৃহৎ বন্যহস্তী যাক ইতিমধ্যে শ'লমাৰী অঞ্চলত অৱস্থান কৰি আছে, যাৰ বাবে লোকসকল আতংকিত হৈ পৰিছে। আৰু মৰঙী মৌজাৰ যি হাতী মানুহৰ সংঘাত, সেই সংঘাতে অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বাৰম্বাৰ বন বিভাগক খবৰ দিয়া হৈছে, কিন্তু বন বিভাগৰ লোক আচলতে প্ৰকৃত সময়ত, যি সময়ত আচলতে গাঁওসমূহত হাতীয়ে উপদ্ৰৱ কৰে, সেই সময়ত কিন্তু বন বিভাগৰ লোক উপস্থিত নহয়। আৰু এটা কথা ক'ব লাগিব, নিশাৰ ভাগত নহয়, এতিয়া দিনৰ ভাগতে এনেদৰে প্ৰতিদিনে যাক যাক বন্যহস্তীয়ে বনাঞ্চলৰ পৰা ওলাই আহি যিসমূহ গাঁও আছে সেই গাঁওসমূহত উপদ্ৰৱ চলাইছে, খালী ধানৰ খেতি খাই নিষেধ কৰিছে। আৰু অৱশেষত এটা কথাই আমি ক'ব লাগিব, যে হাতী মানুহৰ সংঘাত, সেই সংঘাতে কিন্তু সমগ্ৰ মৰঙী মৌজাত এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে।